ধন্যবাদ। হয়, এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ ৰূপনাথ ব্ৰহ্ম হাইস্কুলৰ চিনাই চুক ভোটকেন্দ্ৰত, আৰু এই ভোটকেন্দ্ৰটোতে 158 নং ভোটকেন্দ্ৰত ইতিমধ্যে লখিমপুৰ বা লোকসভাৰ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই ভোট সাব্যস্ত কৰিছে। আমি যিহেতু ভোটকেন্দ্ৰটোত তেওঁ ইতিমধ্যে সোমাই গৈছে আৰু আমি তাৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম। যিহেতু তেওঁ আজি ইয়াতে তেওঁৰ পৰিয়াল আৰু তেওঁৰ লগতে বহুজনে এই কেন্দ্ৰটো ভোট প্ৰদান কৰিছে, আমি দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে যিহেতু প্ৰাৰ্থীগৰাকীয়ে ভোট প্ৰদান কৰি ওলাই আহিছে, আমি এয়া যিহেতু তেখেতে ওলাই আহিছে, আমি তেখেতৰ পৰা তেখেতৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম। বহুত বহুত ধন্যবাদ। পৰিৱেশ খুবেই ভাল, নিৰ্বাচনৰ প্ৰচাৰ সময়তো ৰাইজৰ খুব ভাল আমি সঁহাৰি পাইছিলোঁ আৰু মই ভাবোঁ এইবাৰ খুব ভাল হ'ব, যোৱাবাৰতকৈ এইবাৰ ৰাইজৰ সঁহাৰি বেছি হ'ব। মই খালি আজি এই মুহূৰ্তত মই সকলো ভোটাৰ্ছক এটাই অনুৰোধ জনাম যে সকলোৱে ওলাই আহি 100% ভোট দিবলৈ আহক, কাৰণ আপোনালোকৰ এটা ভোটেই পৰিৱৰ্তন আনিব পাৰে। তো মই এইটো আপীল কৰিছোঁ। যোৱাবাৰ 3.5 লাখতকৈ অধিক ভোটত জয়লাভ কৰিছিলে, এইবাৰ ব্যৱধান বাঢ়িব নে কমিব? নিশ্চিতভাৱে এইবাৰ তাতকৈ বেছি সঁহাৰি পাইছোঁ, তো সঁহাৰি পালে নিশ্চয় বাঢ়িব যেনে অনুমান হয়, তো ডেফিনেটলি বাঢ়িব। আৰু দ্বিতীয় অন্যান্য কাৰ্যসূচী এতিয়া কেনেদৰে? বিশেষ নাই, খবৰ লৈ থাকিম যাতে শান্তিপূৰ্ণভাৱে নিৰ্বাচনটো হৈ যায়, তাৰ কাৰণে যি ধৰণৰ এটা খবৰ ৰাখিব লাগে, ক'ৰবাত যদি EVM ক'ৰবাত অকণমান যদি বেয়া হৈ থাকে সোনকালে চেঞ্জ হোৱাৰ কাৰণে ৰিটাৰ্ণিং অফিচাৰ বা এই আৰু এছিষ্টেণ্ট ৰিটাৰ্ণিং অফিচাৰ য'ত যেনেকৈ আছে সেইসকলক খবৰ দি যাতে পুলিং আজিয়ে মানে যাতে কৰাব পৰা যায় সেই ধৰণৰ ব্যৱস্থাখিনি, আৰু ক'ৰবাত যদি তেনেকুৱা ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হয় তাত যাতে সোনকালে প্ৰশাসনক মানে এক্টিভ কৰি দিব পৰা যায় বা পুলিচক খবৰ দি যাতে নিয়ন্ত্ৰণ কৰি যাতে ভোট গ্ৰহণ অনুষ্ঠিত হৈ যায়, তো এই ধৰণৰ দিনটোৰ কাৰ্যসূচী থাকিব। আপোনাৰ বাহিৰে আৰু 8 গৰাকী প্ৰতিদ্বন্দ্বী আছে আপোনাৰ, তেওঁলোকলৈ নিশ্চয়কৈ কিবা এটা ক'ব? নাই, মই সকলোলৈকে শুভেচ্ছা জনাইছোঁ যাতে সবৰে ভাল হওক। এই আছিল প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱা, আৰু আমি তেখেতৰ যিহেতু তেওঁলোকে সপৰিয়ালে আহি ভোট প্ৰদান কৰিছে আমি দেখুৱাইছোঁ, এয়া যিহেতু ভোট প্ৰদান কৰিছে আমি দেখুৱাইছোঁ, তেওঁ ইতিমধ্যে যিহেতু সপৰিয়ালে ভোট প্ৰদান কৰি আহিছে। আহিব সময় হৈছেহে, ভাল লাগিছে ৰাইজৰ যিদৰে সহায় পাইছিলোঁ ওলাই যাওঁতে, ভালেই হ'ব। ঘৰৰ মানুহজনে কিবা এটা কাম কৰিলে কোনোবাখিনিত অকণমান চিন্তা এটা হৈ আছে? চিন্তাটো থাকিবই নিশ্চয়, তথাপিতো ভালেই হ'ব। যিহেতু তেখেতৰ পৰিয়ালে ভোট প্ৰদান কৰিছে, তেখেতৰ যিহেতু প্ৰাৰ্থীগৰাকীৰ দুহিতাও দুগৰাকীকৈ দুহিতা ইয়ালৈ আহিছে ভোট প্ৰদান কৰিবলৈ, আমি তাৰ তেওঁলোকে ভোট প্ৰদান কৰিছে, মই দৃশ্যাংশ দেখুৱাইছোঁ। এয়া 158 নং যিহেতু ৰূপনাথ ব্ৰহ্ম হাইস্কুলৰ চিনাই চুকৰ ভোট কেন্দ্ৰৰ, আৰু চিনাই চুকৰ ভোট কেন্দ্ৰত ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী সাংসদ পূৰ্ব সাংসদ প্ৰদান বৰুৱা ইতিমধ্যে ভোট প্ৰদান কৰিছে আৰু সকলোকে শান্তিপূৰ্ণভাৱে ভোট প্ৰদান কৰিবলৈ তেওঁ আহ্বান জনাইছে। আৰু নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছে যাতে শান্তিপূৰ্ণভাৱে সকলোৱে যাতে ভোট প্ৰদান কৰিবলৈ ওলাই আহে, তাৰ প্ৰতিও তেওঁ আহ্বান জনাইছে। আৰু যিহেতু পুৱা ইতিমধ্যে 8 বজাৰ পূৰ্বে তেওঁলোকে যিহেতু ভোট প্ৰদান কৰিছেহি, যিহেতু এই কেন্দ্ৰটোত ভোটাৰৰ উপস্থিতি বৰ্তমান সময়ত কম যদিও বিয়লি ভাগলৈ নিশ্চিতভাৱে বা দুপৰীয়া ভাগলৈ ভোটাৰৰ সংখ্যা বাঢ়িব, ইয়াতে শাৰী বাঢ়িব, আমি তাৰো দেখাবলৈ চেষ্টা কৰিম।